হয়, যিহেতু আজি মহাসপ্তমী আৰু মহাসপ্তমীৰ দিনটোত ৰাজ্যৰ সমান্তৰালভাৱে তিনিচুকীয়াতো দেখিবলৈ পোৱা গৈছে দুৰ্গা পূজাৰ বাবে তেওঁলোকে পূজা অৰ্চনা কৰিবলৈ আহিছে। মই এইখিনি মুহূৰ্তত উপস্থিত আছোঁ তিনিচুকীয়াৰ এখন ঐতিহাসিক পূজা মণ্ডপ, তিনিচুকীয়া পূজা সমিতিৰ এই মন্দিৰত উপস্থিত আছোঁ। ইয়াত এয়া সামগ্ৰিক পৰিৱেশটো মই ভিডিঅ' জানিলোঁ, সতীৰ্থ কৃষ্ণকমল বৰা আছে, আমি তেখেতক দেখুৱাবৰ কাৰণে অনুৰোধ জনাইছোঁ ইয়াৰ সামগ্ৰিক দৃশ্য। যিহেতু আজি মহাসপ্তমী, এই মহাসপ্তমীৰ দিনটোত ৰাজ্যৰ সমান্তৰালভাৱে তিনিচুকীয়াটো এনেদৰে পূজা অৰ্চনা কৰিবৰ কাৰণে ভক্তপ্ৰাণ ৰাইজৰ উপস্থিতি দেখিবলৈ পোৱা গৈছে। এইখিনি মুহূৰ্তত যিহেতু তিনিচুকীয়া পূজা মন্দিৰত এনেদৰে আয়োজন কৰিছে, খুব অনুষ্ঠিতীয়াকৈ যদিও আয়োজন কৰিছে, কিন্তু ইয়াত প্ৰতি বছৰৰ দৰে এইবছৰো কিন্তু ৰাইজৰ যথেষ্ট ভিৰ দেখিবলৈ পোৱা গৈছে। ভিতৰত নাম গাই থকাৰ পৰিলক্ষিত হৈছে, আয়তীসকলে নাম গাই আছে, সেইসমূহ দৃশ্য আমি আপোনালোকক দেখুৱাবলৈ যত্ন কৰিম। ইয়াৰ যিসমূহ কমিটি আছে, ইতিমধ্যে ইয়াৰ যি পূজাৰী আছে, পূজাৰীসকলে তেওঁলোকৰ পূজা অৰ্চনা ইতিমধ্যে আৰম্ভ কৰিছে আৰু এনেদৰেই এই পূজা উপভোগ কৰিবৰ কাৰণে, পূজা যি সকলোৱে সেৱা কৰিবৰ কাৰণে ওলাই অহাৰ পৰিলক্ষিত হৈছে। মই সামগ্ৰিক দৃশ্যটো দেখাবলৈ ভিডিঅ' জানিলে সতীৰ্থ কৃষ্ণকমল বৰাক অনুৰোধ জনাইছোঁ, সেৱা কৰিছে, সেৱা সকলোৱে আশীৰ্বাদ ল'বলৈ এনেদৰে অহা পৰিলক্ষিত হৈছে। যিহেতু আজি মহাসপ্তমী, এই মহাসপ্তমীৰ দিনটোত সমগ্ৰ ৰাজ্যতে যি পূজা আৰম্ভ হৈছে আৰু পূজা তিনিচুকীয়াটো এইখন দুৰ্গা পূজা সমিতিয়ে আচলতে এনেদৰে পূজা অৰ্চনা কৰাৰ পৰিলক্ষিত হৈছে, ইয়াৰ দৃশ্যসমূহ মই দেখুৱাবৰ কাৰণে যত্ন কৰিম। ইয়াৰ যি আয়তীসকলে, আয়তীসকলে নাম গাই থকাৰ পৰিলক্ষিত হৈছে। মোৰ ভিডিঅ' জানিলে সতীৰ্থক ইয়াৰ সামগ্ৰিক দৃশ্য দেখুৱাবৰ কাৰণে যত্ন কৰিছোঁ। যিহেতু এখন ঐতিহাসিক যি পূজা, এই ঐতিহাসিক পূজা প্ৰায় 53 বছৰ ইতিমধ্যে অতিক্ৰম কৰিছে আৰু এইবাৰ 54টা বৰ্ষৰ যি পূজা, এই 54 বৰ্ষৰ পূজা অৰ্চনা পূজা কৰিছে। ইয়াৰ মই যি আয়তীসকলে নাম গাই থকা পৰিলক্ষিত হৈছে তেওঁলোকৰ পৰা। আৰু এনেদৰে আজি যি পূজাৰ বাবে সকলোৱে এনেদৰে নাম গাই তেওঁলোকে পূজা অৰ্চনা কৰাৰ পৰিলক্ষিত হৈছে। ইতিমধ্যে যিসমূহ পূজাৰী আছে, পূজাৰীসকলেও তেওঁলোকৰ যি মন্ত্ৰতুষ্টি তেওঁলোকে আৰম্ভ কৰিছে। তেওঁলোকে আয়তীসকলে খুব সুন্দৰভাৱে, আইতা যিহেতু পূজাৰ বতৰ, প্ৰথমে পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ, আজি পূজাৰ বতৰ আপোনালোকে নাম গাইছে, কি ক'ব আজি? আজি উৎসৱৰ দিন আৰু শাৰদীয় দুৰ্গোৎসৱৰ দিন, আনন্দৰ দিন, ভাল লাগিছে, বহুত ভাল লাগিছে, সকলোখিনি গোট খাইছোঁ, মাক প্ৰণাম কৰিছোঁ। যোৱা বছৰ যিহেতু আপোনালোকে পূজা তেনে এইবাৰ যেনেদৰে পালন কৰিছে, যোৱা বছৰ পালন কৰিব নোৱাৰিলে, কি ক'ব? এইবাৰ বহুত ভাল লাগিছে আৰু, বহুত ভাল লাগিছে, যথেষ্ট মানুহ আহিছে, যথেষ্টখিনি মানুহ গোট খাইছে, দেখা দেখি হৈছোঁ সকলোৰে, বহুত ভাল লাগিছে আৰু। হয়, নিশ্চিতভাৱে আচলতে এইখন পূজা সমিতি আচলতে আমি দেখিবলৈ পাইছোঁ প্ৰত্যেকজন ইয়াত যিসকল লোক উপস্থিত আছে, প্ৰত্যেকগৰাকী লোকৰ আচলতে মুখতে আচলতে মাস্ক দেখা পৰিলক্ষিত হৈছে। যিহেতু ক'ভিড প্ৰট'কল মানি চলিবৰ কাৰণে চৰকাৰে ইতিমধ্যে নিৰ্দেশনা জাৰি কৰিছে, জিলা প্ৰশাসনে নিৰ্দেশনা জাৰি কৰিছে। আমি ইয়াত দেখিছোঁ খুব সুন্দৰভাৱে তেওঁলোকে ক'ভিড প্ৰট'কল মানি চলি এই পূজা সমিতি পূজাখন আচলতে আয়োজন কৰিছে। ইয়াৰ উদ্যোক্তাসকল আছে, আমি তেখেতসকলৰ ওচৰলৈ যাব চেষ্টা কৰিম, কি ক'ব? যিহেতু যোৱাবাৰ পূজাও আয়োজন কৰিব পৰা নগ'ল, এইবাৰ যিহেতু পূজা আয়োজন কৰা হৈছে আৰু আপোনালোকৰ এখন ঐতিহাসিক পূজা কমিটি বুলি আমি জানিব পাৰিছোঁ, এইবাৰ যথেষ্ট মানুহৰ ভিৰ দেখিবলৈ পোৱা গৈছে, কি ক'ব? সদৌ তিনিচুকীয়াবাসী তথা গোটেই সকলোকে আমি তিনিচুকীয়া পূজা মণ্ডলীৰ তৰফৰ পৰা দুৰ্গোৎসৱৰ শাৰদীয় সৰ্বোচ্চ জনাইছোঁ। আমাৰ এই পূজাভাগ আজি সম্পূৰ্ণ 53 বছৰ অতিক্ৰম কৰিছে। এই ভাগ আমাৰ 54 সংখ্যক দুৰ্গা পূজা। আমি যোৱাবাৰৰ দৰে এইবাৰো আমি সম্পূৰ্ণ চৰকাৰৰ SOP অনুসৰি ক'ভিড প্ৰট'কল অনুযায়ী আমি পূজাভাগ আমি অনুষ্ঠিত কৰিছোঁ। সেইবাবে আমি সদায় আগতে দুবছৰৰ আগতে আমি কৰা পুষ্পাঞ্জলি, শৰাই উৎসৰ্গা, এই সকলোবিলাক আমি অনুষ্ঠান আমি বাদ দিছোঁ চৰকাৰৰ নীতি মানি চলি পেলাই। আৰু আমি যদিও আমি ইয়াত যথেষ্ট মানুহৰ সংগমা হৈছে, আমি সকলোকে এটা অনুৰোধ কৰিছোঁ যে তেখেতসকলে যেন ছ'চিয়েল ডিষ্টেন্সটো মানি পেলাই আমাৰ এই পূজাভাগৰ সকলোৱে সমাধান কৰাত সহায় কৰে। আৰু আমাৰ এই পূজাভাগত কেৱল কোনো বাহ্যিকতা নাই, কেৱল আমি আনুষ্ঠানিক যিটো আমাৰ ধৰ্ম ধৰ্মীয় যিটো